হেল্ল' এভৰি ওৱান ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল প্ৰত্যেক বছৰৰ দৰে এইবছৰো আমাৰ গাঁৱত ভোগালী মেলাৰ আয়োজন কৰা হৈছিল ভিডিঅ'টো আপলোড কৰোঁতে অলপ দেৰি হ'ল এডিট কৰিবলৈ এলাহ লাগে সেইকাৰণে এনেকৈ থাকি যায় ভিডিঅ' বনোৱাৰো একো প্লেন নাছিলে কিন্তু লাষ্টলৈ অলপ ইণ্টাৰেষ্টিং বস্তু এটা আছে ভিডিঅ'টো চাব শেষলৈ তেতিয়া গম পাব সেইকাৰণে মেমৰিজ হিচাপে এনেকৈ আপলোড কৰি দিছোঁ দিনত এনেকৈ বিভিন্ন ধৰণৰ প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছিল আৰু ৰাতিলৈ আছিলে সাংস্কৃতিক অনুষ্ঠান দিনটোৰ আটাইতকৈ আকৰ্ষণীয় খেলটো আছিলে চকু বান্ধি হাঁহ ধৰা প্ৰতিযোগিতা ময়ো ৰৈ নাথাকিলোঁ আৰু ময়ো নামি দিলোঁ ফিল্ডত হাঁহ ধৰিবলৈ বুলি আপোনালোকে চাওক মই কোনজনী অলপ পাছত গমেই পাব আৰু এয়া হা ধৰাগৰাকীয়ে হ'লেও মই আপোনালোকক অলপ আগত কৈছিলোঁ যে ইণ্টাৰেষ্টিং বস্তুটো এয়াই আছিলে আৰু এয়া ৰাতিৰ সাংস্কৃতিক অনুষ্ঠানৰ পৰিৱেশ এইবাৰ আমাৰ নচা নহ'লে তাতে মেলি দিলে তেওঁ নিলেই তেওঁ কোন জানিবলৈ মন গৈছে নাই বৌ আপোনালোকৰ মাজতে লুকাই আছে হাঁহটো নি খালেগে তেওঁ এতিয়া খালি প্ৰশংসা পত্ৰ গ্ৰহণ কৰিব গাঁৱৰ জীয়ৰী তন্মি নাথ হাত চাপৰিটো তেনেই কম আমাৰ ৰাইজৰ এটা চিন্তা হল হেৰুও হাঁহ তাইহে খাইছে ভিডিঅ'টো চাই ভাল পালে যিদৰে আহিছো তেন্তে পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম